বৰছলা সমষ্টিৰ সিৰাজুলি গাঁৱত জল জীৱন মিছন আঁচনিৰ কেয়াৰটেকাৰ নিযুক্তিত সিৰাজুলি গাঁও পঞ্চায়তৰ সভানেত্ৰীয়ে মইমত চলোৱাৰ অভিযোগ তুলি শনিবাৰে ৰাইজে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। উল্লেখ্য যে সিৰাজুলি গাঁৱত জল জীৱন মিছন আঁচনিৰ কামৰ বাবে ভূমিৰ প্ৰয়োজন হোৱাত সিৰাজুলি যুৱ সংঘই এক মৌখিক চুক্তিমতে ভূমি প্ৰদান কৰিছিল। সেই মৰ্মে সিৰাজুলি গাঁৱত ৰূপায়ণ হৈছিল জল জীৱন মিছন আঁচনিৰ কাম। বৰ্তমান সিৰাজুলি গাঁৱত নিৰ্মাণ কৰা জল জীৱন মিছন আঁচনিৰ কাম এক প্ৰকাৰ সম্পূৰ্ণ হৈছে, যদিও পূৰ্বে সিৰাজুলি যুৱ সংঘৰ লগত হোৱা চুক্তিক আওকাণ কৰি সিৰাজুলি গাঁও পঞ্চায়তৰ সভানেত্ৰীয়ে নিজ ঘৰত গোপনে মিটিং পাতি তেখেতৰ পুত্ৰক কেয়াৰটেকাৰ পদত নিযুক্তিৰ বাবে বাছনি কৰাৰ অভিযোগ আজি প্ৰতিবাদী ৰাইজৰ। সেয়েহে উক্ত বিষয়টো পুনৰ নিৰীক্ষণৰ বাবে ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰি এই দাবী জনায়। হয়, আজি যিটো আপোনাৰ ইতিমধ্যে আপোনাৰ গম পোৱা গ'ল, অলপ আগতে মই গম পোৱা নাছিলোঁ, যোৱাকালি আপোনাৰ আমাৰ যিটো সভানেত্ৰী বাইদেউ তেখেতৰ ঘৰত আপোনাৰ এটা মিটিং আকাৰে হৈ পেলাই আপোনাৰ সিদ্ধান্ত লৈ পেলাই তেখেতৰ পুত্ৰক নিৰ্ধাৰিত কৰিছে এইখন জল জীৱন আঁচনিত। সেয়া কথা মই গম পাই পেলাই আজি আহি পেলাই উপস্থিত হয়, এয়ে মই প্ৰতিবাদ কৰিবলৈ বিচাৰিছোঁ, যাতে নেক্সট টাইম তেখেতে এইটো ভুল নকৰে। আৰু যিটো আমাৰ যুৱ সংঘৰ লগত তেখেতে মুখামুখি এটা কথা দি পেলাই ৰাখিছিল, সেই বিষয়ে লৈ পেলাই তেখেতে এইটো কাম কৰা নাই। সেইটোৰ ক্ষেত্ৰত আমি তেখেতৰ ওপৰত এইটোৱেই জনাওঁ যে তেখেতে অতি সোনকালে আমাৰ লগত আহি কিনি বহক, বহি পেলাই আলোচনাৰ মাজত এইবোৰ কাম যাতে সমাধান কৰে, যাতে শান্তিভাৱে কামখিনি সমাধান হৈ যায়, এইটোৱে মই তেখেতৰ ওচৰত কামনা কৰিছোঁ। আৰু আজি প্ৰেছ মিট কৰাৰ এইটোৱে উদ্দেশ্য, তেখেতে যদি নামানে তেতিয়া নিশ্চয় আমি আৰু আগলৈ মানে আন্দোলন কৰিবৰ কাৰণে আমি ব্যৱস্থা ল'ম এইটোৰ ওপৰত। প্ৰশান্ত বৈশ্য ৰিপৰ্ট, অসম আদিত্য, ঢেকিয়াজুলি।